ভৰাই দিব পাৰিম পুলিচৰ ল'ৰা এটা আহিছে এই তেনেকুৱা আহি পেলাই মোৰ এনেকে চহী নিছে, নাম নিছে, ফটো নিছে, ঘৰতে ভোটটো দিয়া মই ভাল পাইছোঁ, মই যে তালে যাব নোৱাৰিম বা ভাল খুব ভাল পাইছোঁ, গম পাইছা, মই খুব ভাল পাইছোঁ তোমালোক যে ভাল পাইছোঁ, মই বেয়া নাপাওঁ না চৰকাৰৰ কথা, মই বেয়া নাপাওঁ, ভালেই পাওঁ, আপোনাৰ এইটো কাম আছে আৰু এইটো আপুনি ইয়াত ভৰাই দিব লাগিব সিঁচি পেলাই অকমান আকৌ মই ভৰাই দিব পাৰিম পাৰিম ভালকে পাৰিলে হৈ গ'ল হৈ গ'ল বহিম পুলিচৰ ল'ৰা এটা আহিছে এই তেনেকুৱা আহি পেলাই মোৰ এনেকে চহী নিছে, নাম নিছে, ফটো নিছে, ঘৰতে ভোটটো দিয়া মই ভাল পাইছোঁ, মই যে তালে যাব নোৱাৰিম বা ভাল খুব ভাল পাইছোঁ, গম পাইছা, মই খুব ভাল পাইছোঁ তোমালোক যে ভাল পাইছোঁ ভাল পাইছোঁ, মই বেয়া নাপাওঁ না চৰকাৰৰ কথা, মই বেয়া নাপাওঁ, ভালেই পাওঁ, আপুনি য'তে দিয়ে দিয়ক বহিম।